Welcome to my YouTube channel. Aaj apnar logot dekhabole olaisu mithai puri dora toyar kora. Sai thakok video tu shekhole. Kuhiyar etia machine ot peri ase. Kanekoi peri ase apnar loge dekhise. Kuhiyar bila ani ani machine ot porai dise. Efale ulai ase jaburi bila uliai ase. Aru etia thailot ji bila mane কুহিয়ার র পড়ি আছে খাইলে বিলা রহ উতলাই গুড় মিঠাই বনোৱা হয় আপোনালোকক ভিডিওটো শেষলৈকে চাই থাকক আপোনালোকক মই স্টেপ বাই স্টেপ দেখুৱাম এতিয়া কুঁহিয়াৰ ৰসবিলা আনিলে আনি থাইলত থলে থৈ এতিয়া চাফা কৰি আছে ক'লা ক'লা ইয়াতবিলাক যিবিলাক আছে সেইবিলাক চাফা কৰি আছে এইবিলাক চাফা কৰি তাৰপিছত উতলাব চাই থাকক ভিডিঅ'টো শেষলৈকে এতিয়া উতলাই আছে দেখি আছে এতিয়া উতলাই আছে কেনেকৈ দেখিছে ইয়াৰ পৰা জুলীয়া মিঠাই হ'ব আৰু গুৰ মিঠাই যিটো খৰ মিঠাই বুলি কয় সেই হ'ব দেখিব আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক এইফালে চাফা কৰি আছে যিবিলাক যিমান চাফা কৰিব সিমানেই মানে মিঠাৰ কালাৰটো চাফা হ'ব দেখাত ভাল লাগিব আৰু খাইও টেষ্টি ধুনীয়া ভাল পাব খাই কাৰোবাক যদি মিঠাই লাগে নম্বৰ কণ্টেক্ট নম্বৰ ডিছক্ৰিপশ্যনত দিয়া আছে চাই ল'ব কণ্টেক্ট কৰিব মিঠাই লৈ যাব পাৰিব আপোনালোকে এতিয়া মিঠাই হ'ব হৈছে এইটো ফটো উঠালে মিঠাই হোৱা বুলি কয় এইটো ঔষধ বুলি কয় ইয়াৰ পিছত আৰু এটা সৰু ফুট ওলাব তেতিয়া মিঠাইটো হ'ব তেতিয়া মিঠাইটো নমাব চাই থাকক মিঠাই হৈ গ'ল এতিয়া দোনাবিলাক পাৰি দিছে থাইলত থ'বৰ কাৰণে দেখি আছে খৰ মিঠাইৰ পৰা বনাই আপোনালোকক দেখুৱাই আছোঁ মই এইটো হ'ল জুলীয়া মিঠাই থাইলত থ'ব তাৰপিছত যিটো মানে তলৰ হেৰি চাফা কৰি ভাজিব ভাজা বুলি কয় সেইটো ভাজিলে তাৰপিছত সেইটোৰ পৰা খৰ মিঠাই বনোৱা হয় চাই থাকক এতিয়া জুলীয়া মিঠাই থৈ আছে থাইলত জুলীয়া মিঠাই থোৱা হৈছে এতিয়া খৰ মিঠা ক'ৰ পৰা বনাই দেখুৱাই আছোঁ এতিয়া ভাজি আছে এনে ভাজি থাকিব লাগিব মিনিমাম 5 মিনিট 10 মিনিটমান ভাজিব লাগিব এনেকৈ ভাজি ভাজি
তারপর যিকোনো এটা পাত্রত থাকব লাগিব থাকি কেনে দেখি তো চাই থাক ভিডিওটো তেতিয়া গম পাব আপনাদের কেন হয় ইয়ার থাকছে ভাজি আছে এটা ইয়ার পর টাঙ্গুন মরা বলেও কয় তলার যেটা হেরি হয় সেটা চাব টাঙ্গুন মরা মিঠাই এখন মিঠাই কারণে থলে পাত্রত এতিয়া মিঠাইর উপর যেটা বগা বগা আছে ফেনর নিচিনা সেইটা হল বগি ফেন বলে কয় ইয়াতো এইটা হল মিঠাই ইয়ার পর মিঠাই হয় এতিয়া টিনত জুলিয়া মিঠাইবিলাক ভরা আছে এখন মিঠাই বনাই আছে কেনেকে লাৰি থাকিব লাগিব লাৰি লাৰি মিনিমাম 10 মিনিটমান থাকিব লাগিব থাকি থাকি এনেকুৱা কালাৰ হ'ব কালাৰ হোৱাৰ পাছত অলপমান ঠাণ্ডা হোৱাৰ লগে লগে এখন এইখন গামোচাত থ'ব লাগিব থৈ কেনে এইটো কয় টাঙুন মাৰা দাঁতত লাগিলে একেবাৰে এৰি নাহে খাই ভাল লাগে খৰ মিঠাই হৈ গ'ল যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়া লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্রাইব কৰিব কাষত থকা বেল আইকন ঘণ্টাটো দবাই দিবলৈ নাপাহৰিব বাই